লোকসভা নির্বাচনৰ সন্তোষজনক ফলাফল লাভ নকৰিলে ভাৰতীয় জনতা পাৰ্টিয়ে লোকসভাৰ সংখ্যাগৰিষ্ঠতা অৰ্জন কৰাত ব্যৰ্থ হল গেৰুৱা দলটো এনে সময়তে ৰাজ্যসভাৰ পৰা দলটোলৈ আহিছে আজি তাৰিখত এটা বেয়া খবৰ ইতে ৰাজ্যসভাত বিজেপিয়ে সংখ্যাগৰিষ্ঠতাৰ মেজিক নম্বৰৰ পৰা অধিক দূৰত্বত অৱস্থান গ্ৰহণ কৰিছে ৰাজ্যসভাত বিজেপিৰ শক্তি 86 আৰু এনডিএৰ শক্তি 100 সদস্যলৈ হ্ৰাস পাইছে যিটো বৰ্তমানৰ 225 জনীয়া ৰাজ্যসভাৰ বৰ্তমানৰ সংখ্যাগৰিষ্ঠতাৰ সংখ্যা 113ৰ তলত শনিবাৰৰ ৰাজ্যসভাত বিজেপি সমৰ্থক 4 জনকৈ মনোনীত সদস্যই কাৰ্যকাল সম্পূৰ্ণ কৰে তেওঁলোক হৈছে ৰাকেশ সিনহা ৰাম সাকাল সুনাল মানসিং আৰু মহেশ জেঠমালানী তেওঁলোকক বিজেপি পৰামৰ্শমতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে মনোনীত কৰিছিল ৰাজ্যসভালৈ এই 4 জন সদস্যই অৱসৰ লোৱাৰ পাছত ৰাজ্যসভাত এনডিএ চৰকাৰ কিছু হলথেকাত পৰাৰ সম্ভাৱনা ঘনীভূত হৈছে কাৰণ এনডিএ চৰকাৰে এতিয়া ৰাজ্যসভাত বিধেয়ক গৃহীত কৰিবলৈ অ এনডিএ দলৰ পৰা নিৰ্ভৰশীল হ'ব লাগিব এনডিএ এতিয়া তামিলনাডুৰ প্ৰাক্তন মিত্ৰ AIADMK আৰু অন্ধ্ৰপ্ৰদেশৰ YSR কংগ্ৰেছ পাৰ্টিৰ ওপৰত নিৰ্ভৰশীল হ'ব লাগিব গুৰুত্বপূৰ্ণ যে লোকসভা নিৰ্বাচনৰ পূৰ্বৰ পৰাই এই দল দুটাৰ সৈতে বিজেপিৰ সংঘাতপূৰ্ণ সম্পৰ্ক তামিলনাডুত AIADMKৰ বিৰুদ্ধে নিৰ্বাচন দল অৱতীৰ্ণ হৈছিল ভাৰতীয় জনতা পাৰ্টি আনহাতে অন্ধ্ৰপ্ৰদেশত YSR কংগ্ৰেছৰ বিৰুদ্ধে যুঁজ দিছিল দলটোৱে অন্ধ্ৰপ্ৰদেশৰ পৰা জগনমোহন ৰেড্ডীক দলটোৱে TDPৰ সৈতে লগ লাগি বিজেপিয়ে উৎখাত কৰিছিল এতিয়া এই দুটা দলৰ পৰা ৰাজ্যসভাৰ সাংসদসকলৰ সমৰ্থনত বিজেপিয়ে কেন্দ্ৰত গ্ৰহণ কৰে সেই আগন্তুক দিনসমূহত লক্ষণীয় হ'ব আনহাতে সংখ্যাগৰিষ্ঠতা মেজিক নম্বৰ নথকাৰ বাবে বিভিন্ন বিধেয়ক গৃহীত কৰাৰ ক্ষেত্ৰত এনডিএ চৰকাৰ অসুবিধাৰ সন্মুখীন হ'ব ইণ্ডিয়া মৰ্চে এনে বিধেয়ক গৃহীত কৰাত পদে পদে বাধা প্ৰদান কৰিব গতিকে এনে প্ৰেক্ষাপটত AIADMK আৰু YSR কংগ্ৰেছৰ সৈতে কেন্দ্ৰৰ এনডিএ চৰকাৰৰ বিশেষ বুজাবুজিৰ একমাত্ৰ বিকল্প নাই আৰু এনে বুজাবুজিত এই দল দুটাই এনডিএ চৰকাৰৰ ওপৰত বিশেষ দাবী উত্থাপন কৰাটো এক প্ৰকাৰ নিশ্চিত ইতিমধ্যে সহযোগী দল JDU আৰু TDPৰ বিভিন্ন দাবী লাভ কৰা ভাৰাক্ৰান্ত হৈছে এনডিএ চৰকাৰখন এতিয়া AIADMK আৰু YSR কংগ্ৰেছৰ দাবী এনডিএ পূৰণ কৰিব পাৰিব নে নোৱাৰে সেই আগন্তুক দিনসমূহত লক্ষণীয় বিষয় হিচাপে চিহ্নিত হৈছে